দুপুরে মোক ফোন করলে মই শুই আছিলোঁ 2টা বজাত, যে মীরা কি রীমা গোস্বামী, রীমা গোস্বামী বুলি আপুনি গম পায় নে, হেৰি ৰমেন্দা নাই, কি ৰমেন্দা নাই, কৈছে ঘৰলৈ অহা নাই, কৈছে আহিব কিজানি ক'ৰবাত যাচ তাচ কৰি আছে নেকি, নহয় বোলে সবে বিচাৰ খোচাৰ লগাইছে এনেকুৱা, সেই তেতিয়াহে গম পাওঁ মই, মানে সেয়া আৰু তেতিয়ালৈকে নাই মানুহ, মোবাইল ফোনটো অফ হৈ আছে, মোবাইল ফোন অফ, চুইচ অফ পাইছে, তেখেতেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায় আগত, নাই নকয়, তেনেকৈ কৈ নাযায়, মই খুব কম কথা কয়তো, তেনেকৈ কথা নকয়, মই অমুকত যাওঁ বুলি কৈ নাযায়, এতিয়া মই কৈ যাওঁ, মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ, নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰী, মই ৰমেন দাক কৈ গৈছোঁ, মই অকণমান দেৰি হ'ব, দৰ্জাখন নামাৰিবি, এনেকৈ মই কৈ যাওঁ, কিন্তু ৰমেন দাক ক'তো ক'ৰবাত গ'লে কৈ নাযায় মানে, সেইটো নেচাৰটো তেনেকুৱা মানে, মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয়, মানে নেচাৰটোৱে তেনেকুৱা, মই আহিমেইটো আৰু তেনেকুৱা ধৰণৰ, সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত ক'ত আহে তেনেকুৱা। আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে? আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই, মই এনেই পাৰ্থ চেত্ৰী মহন্তক ফোন কৰিছিলোঁ, তেওঁ দিল্লীত আছে, এনেই লতাশিলত এখন হেৰি দিয়া আছে এফ আই আৰ, তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু, মই দিল্লীত আছোঁ, ডিপেণ্ড আছে, চিন্তা কৰিব নালাগে, এনেকুৱা টেষ্ট কৰিব, ধুনীয়াকৈ কৈছে কিবা কিবি তেনেকুৱা, আৰু কমিশ্যনাৰকো ফোন কৰিছিলে, সেয়ে আমাৰ।